গৌৰৱান্বিত যে আমাৰ অঞ্চলৰ দুজন মেধাৱী ছাত্ৰৰ ঘৰলৈকে মই আহিছোঁ। ৰামদিয়াৰ অৰ্ণৱজ্যোতি দাস, যিয়ে এইবাৰ মেট্ৰিকত অষ্টম স্থান ল'বলৈ অধিকাৰ কৰিবলৈ সক্ষম হৈছে, আৰু দ্বিতীয়জন বামুণী মাকলদলাৰ প্ৰিয়ব্ৰত কলিতা, তেওঁ আচলতে যদিও ষ্টেণ্ড কৰা নাই, 583 নম্বৰ পাই সুখ্যাতিৰে তেওঁ এইবাৰ পাছ কৰিছে। দুইজনৰ ওচৰলৈকে আহি মই সকলোতকৈ লক্ষণীয়ভাৱে মই লক্ষ্য কৰিছোঁ যে দুইটা পৰিয়ালৰে তেওঁলোকৰ ভৱিষ্যত, তেওঁলোকৰ যিটো আশা বা ভৱিষ্যতৰ দুইজন ছাত্ৰৰ যি লক্ষ্য, সেই লক্ষ্যৰ কথাখিনি জনাৰ পিছত এনেকুৱা লাগিছে যে তেওঁলোকৰ পৰিয়ালৰ যিটো আৰ্থিক অৱস্থা সেইটোৱে হয়তো তেওঁলোকক বেছি সহায় নকৰিব। আৰু সেইখিনি অনুধাৱন কৰিয়ে মই অৰ্ণৱজ্যোতি দাসকো এই দুবছৰৰ কাৰণে তেওঁৰ যিটো পঢ়াৰ খৰচ, কিছু কিতাপ পত্ৰকে আদি কৰি সেইখিনি দিম বুলি মই ইচ্ছা প্ৰকাশ কৰিছোঁ। আৰু প্ৰিয়ব্ৰত কলিতাকো আজি মই অন্ততঃ অহা দুবছৰৰ কাৰণে যিখিনি শৈক্ষিক দিশত যাৱতীয় যিখিনি খৰচ পাতি লাগে কিতাপ পত্ৰকে আদি সেইখিনি দিবৰ কাৰণে মই প্ৰতিশ্ৰুতি দিছোঁ। আৰু মই মোৰ বিশ্বাস যে মই সেইখিনি কৰিব পাৰিম এই দুবছৰৰ কাৰণে। মই গৌৰৱান্বিত যে আমাৰ অঞ্চলৰ দুজন মেধাৱী ছাত্ৰৰ ঘৰলৈকে মই আহিছোঁ। ৰামদিয়াৰ অৰ্ণৱজ্যোতি দাস, যিয়ে এইবাৰ মেট্ৰিকত অষ্টম স্থান ল'বলৈ অধিকাৰ কৰিবলৈ সক্ষম হৈছে, আৰু দ্বিতীয়জন বামুণী মাকলদলাৰ প্ৰিয়ব্ৰত কলিতা, তেওঁ আচলতে যদিও ষ্টেণ্ড কৰা নাই, 583 নম্বৰ পাই সুখ্যাতিৰে তেওঁ এইবাৰ পাছ কৰিছে। দুইজনৰ ওচৰলৈকে আহি মই সকলোতকৈ লক্ষণীয়ভাৱে মই লক্ষ্য কৰিছোঁ যে দুইটা পৰিয়ালৰে তেওঁলোকৰ ভৱিষ্যত, তেওঁলোকৰ যিটো আশা বা ভৱিষ্যতৰ দুইজন ছাত্ৰৰ যি লক্ষ্য, সেই লক্ষ্যৰ কথাখিনি জনাৰ পিছত এনেকুৱা লাগিছে যে তেওঁলোকৰ পৰিয়ালৰ যিটো আৰ্থিক অৱস্থা সেইটোৱে হয়তো তেওঁলোকক বেছি সহায় নকৰিব। আৰু সেইখিনি অনুধাৱন কৰিয়ে মই অৰ্ণৱজ্যোতি দাসকো এই দুবছৰৰ কাৰণে তেওঁৰ যিটো পঢ়াৰ খৰচ, কিছু কিতাপ পত্ৰকে আদি কৰি সেইখিনি দিম বুলি মই ইচ্ছা প্ৰকাশ কৰিছোঁ। আৰু প্ৰিয়ব্ৰত কলিতাকো আজি মই অন্ততঃ অহা দুবছৰৰ কাৰণে যিখিনি শৈক্ষিক দিশত যাৱতীয় যিখিনি খৰচ পাতি লাগে কিতাপ পত্ৰকে আদি সেইখিনি দিবৰ কাৰণে মই প্ৰতিশ্ৰুতি দিছোঁ। আৰু মই মোৰ বিশ্বাস যে মই সেইখিনি কৰিব পাৰিম এই দুবছৰৰ কাৰণে। মই গৌৰৱান্বিত যে আমাৰ অঞ্চলৰ দুজন মেধাৱী ছাত্ৰৰ ঘৰলৈকে মই আহিছোঁ। ৰামদিয়াৰ অৰ্ণৱজ্যোতি দাস, যিয়ে এইবাৰ মেট্ৰিকত অষ্টম স্থান ল'বলৈ অধিকাৰ কৰিবলৈ সক্ষম হৈছে, আৰু দ্বিতীয়জন বামুণী মাকলদলাৰ প্ৰিয়ব্ৰত কলিতা, তেওঁ আচলতে যদিও ষ্টেণ্ড কৰা নাই, 583 নম্বৰ পাই সুখ্যাতিৰে তেওঁ এইবাৰ পাছ কৰিছে। দুইজনৰ ওচৰলৈকে আহি মই সকলোতকৈ লক্ষণীয়ভাৱে মই লক্ষ্য কৰিছোঁ যে দুইটা পৰিয়ালৰে তেওঁলোকৰ ভৱিষ্যত, তেওঁলোকৰ যিটো আশা বা ভৱিষ্যতৰ দুইজন ছাত্ৰৰ যি লক্ষ্য, সেই লক্ষ্যৰ কথাখিনি জনাৰ পিছত এনেকুৱা লাগিছে যে তেওঁলোকৰ পৰিয়ালৰ যিটো আৰ্থিক অৱস্থা সেইটোৱে হয়তো তেওঁলোকক বেছি সহায় নকৰিব। আৰু সেইখিনি অনুধাৱন কৰিয়ে মই অৰ্ণৱজ্যোতি দাসকো এই দুবছৰৰ কাৰণে তেওঁৰ যিটো পঢ়াৰ খৰচ, কিছু কিতাপ পত্ৰকে আদি কৰি সেইখিনি দিম বুলি মই ইচ্ছা প্ৰকাশ কৰিছোঁ। আৰু প্ৰিয়ব্ৰত কলিতাকো আজি মই অন্ততঃ অহা দুবছৰৰ কাৰণে যিখিনি শৈক্ষিক দিশত যাৱতীয় যিখিনি খৰচ পাতি লাগে কিতাপ পত্ৰকে আদি সেইখিনি দিবৰ কাৰণে মই প্ৰতিশ্ৰুতি দিছোঁ। আৰু মই মোৰ বিশ্বাস যে মই সেইখিনি কৰিব পাৰিম এই দুবছৰৰ কাৰণে।